যুগ্ম জীৱনৰ পাতনি মেলাৰ যি সপোন সেই সপোন আধৰুৱা হৈ ৰ'ল সকলো সপোন ভাঙি চুৰমাৰ হৈ পৰিল এটা পৰিয়ালৰ জীৱনত যেন সৰগ ভাগি পৰিল এটা পৰিয়াললৈ নামি আহিল কাল অমানিশা নিয়তিৰ কি নিষ্ঠুৰ পৰিহাস হয় নিষ্ঠুৰ নিয়তিৰ পৰিহাস এটা এটা কৰুণ ঘটনা এটা অত্যন্ত শোকাবহ ঘটনা যি কথাই আপোনাৰ গা শিহৰাই তুলিব শোকত আপোনাৰো হৃদয় ভাঙি টুকুৰা টুকুৰ হ'ব হয় এনেকুৱাই এটা শোকাবহ ঘটনা এই মুহূৰ্তত মই লৈ আহিছোঁ আপোনালোকৰ সন্মুখলৈ নমস্কাৰ স্বাগতম জনাইছোঁ আপোনাক নিউজ এটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ এটা হৃদয়বিদাৰক ঘটনা এটা এটা অত্যন্ত মৰ্মান্তিক ঘটনা বিয়ালৈ মাজত মাত্ৰ তিনিটা দিন বাকী ইতিমধ্যে বিয়াৰ ৰভাৰে উখল মাখল পৰিৱেশে বিৰাজ কৰিছে চোতালত ৰভাৰ প্ৰস্তুতি সমান্তৰালকৈ এখন বিয়াৰ বাবে যি যা যোগাৰ সকলো প্ৰায় সম্পূৰ্ণ হৈ উঠিছিল গহনা গাঁঠৰি কাপোৰ কানি সকলো প্ৰায় সম্পূৰ্ণ হৈ উঠিছিল দেওবাৰে জোৰোণ সোমবাৰে বিয়া কিন্তু সকলো সপোনেই যেন আধৰুৱা হৈ ৰ'ল সকলো সপোনেই ভাঙি থানবান হৈ পৰিল নিষ্ঠুৰ নিয়তিৰ পৰিহাসত এজন যুৱকে প্ৰাণ হেৰুৱালে দৰা বিয়াৰ তিনিদিন আগত দৰাৰ ৰহস্যজনক মৃত্যু এয়া মোৰ পিছপিনে দেখিবলৈ পাইছে এয়া দৰা ধনমণি ভট্টাচাৰ্য ধনমণি ভট্টাচাৰ্যৰ ঘৰ মঙ্গলদৈত বিয়াৰ বাবে গুৱাহাটীলৈ আহিছিল গুৱাহাটীৰ পৰা বঙাইগাঁৱলৈ যোৱাৰ কথা বিয়াৰ নিমন্ত্ৰণী দিয়াৰ বাবে এখন বিয়াৰ বাবে যিখিনি প্ৰস্তুতি সেই প্ৰস্তুতিৰ কথা হয়তো সকলোৱে গম পায় আৰু মাত্ৰ তিনিটা দিন পিছতে আয়ুটীৰ উৰুলি ধ্বনি পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ হোমৰ গুৰি ইত্যাদি ইত্যাদি বিয়াৰ যিখিনিয়ে মাংগলিক অনুষ্ঠান সেই সকলো অনুষ্ঠানেৰে উখল মাখল এটা পৰিৱেশ থৌকি বাথৌৌ সকলোৰে মন দৰাৰ পিতৃ মাতৃ দৰাৰ ভগ্নী দৰাৰ পৰিয়াল কইনাৰ পৰিয়াল সকলোৰে মাজত বিয়াৰ মাজত যিটো এটা উখল মাখল পৰিৱেশ ঠিক তেনেদৰে এটা পৰিৱেশ গঢ় লৈ উঠিছিল দুটা পৰিয়ালৰ মাজত কিন্তু হঠাৎ এই খবৰে সকলো পৰিৱেশে বিনষ্ট কৰি পেলালে আৰু এতিয়া দুটা পৰিয়ালৰ মাজত কান্দোনৰ ৰোল উঠিছে এক বিশ্বাস কৰিব নোৱাৰা ঘটনা এক অনাকাংক্ষিত ঘটনা যি ঘটনাই সকলোকে জোকাৰি গৈছে এইখিনি মুহূৰ্তত এয়া ধনমণি ভট্টাচাৰ্য এটা মেডিকেল কোম্পানীত উত্তৰ পূৰ্বাঞ্চলৰ এগৰাকী উচ্চ পৰ্যায়ৰ তেওঁ বিষয়া বিয়াৰ দিন অহা সোমবাৰ আৰু সোমবাৰৰ বাবে প্ৰস্তুতি সকলো সম্পূৰ্ণ আৰু দুই এজন মানুহ মাতিবলৈ ৰৈ গৈছে নিজৰ আত্মীয় স্বজন নিজৰ আপোন বন্ধুজন আৰু সেই আত্মীয় স্বজন আৰু আপোন বন্ধুজনক মাতিবৰ বাবে ঘৰৰ পৰা ওলাই আহিছিল বুধবাৰে পুৱা বুধবাৰে পুৱা বাছেৰে বুলি ওলাই আহিছিল ঘৰলৈ ঘৰৰ পৰা বাছেৰে বুলি ওলাই আহিছিল গুৱাহাটীলৈ গুৱাহাটীত দুই এঠাইত তেওঁ মাতিছে আত্মীয়ৰ ঘৰত বিয়াত নিমন্ত্ৰণ আগবঢ়াইছে সমান্তৰালকৈ পৰিয়ালৰ সৈতে সঘনে যোগাযোগ ৰাখিছে বিয়াৰ বয় বস্তু কিনাৰ ক্ষেত্ৰত বিশেষকৈ কইনাৰ মেইন ছেট কিনিবৰ বাবে যোগাযোগ ৰাখিছে ঘৰৰ সৈতে গুৱাহাটীলৈ যদিও আহিছে ক'ত কইনাৰ বিয়াৰ মেইন ছেট কিনিব ক'ত কাপোৰ চিলাব সকলো ঠিক ঠাক কৰি ঘৰৰ পৰা ওলাই গৈছিল ধনমণি ভট্টাচাৰ্য কিন্তু কাল ৰৈ আছিল ধনমণিৰ সন্মুখত এক ৰহস্যজনক পৰিস্থিতিত ধনমণিৰ মৃতদেহ উদ্ধাৰ হ'ল ৰেল লাইনত ডিঙিকটা অৱস্থাত ছিন্নমুণ্ড অৱস্থাত ৰেল লাইনত উদ্ধাৰ হ'ল দৰাৰ মৃতদেহ বুধবাৰে বিয়লি প্ৰায় চাৰে চাৰি বজাত কামাখ্যা ৰেল ষ্টেচনৰ কিছু নিলগত ধনমণিৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে এটা ৰহস্যজনক অৱস্থাত যিটো ল'ৰা বা যিজন দৰাই হাঁহিমুখে ঘৰৰ পৰা ওলাই আহিছিল বিয়াৰ অন্তিম কামখিনি সম্পূৰ্ণ কৰিবলৈ যি দুই এঘৰ মানুহ ৰৈ গৈছিল আনুষ্ঠানিকভাৱে বিয়াৰ নিমন্ত্ৰণী দিবৰ বাবে ওলাই গৈছিল হয়তো ঘৰৰ মানুহ হয়তো ধনমণিও নিজে ভবা নাছিল এনেকুৱা এটা পৰিস্থিতিৰ সন্মুখীন হ'ব কিন্তু কি পৰিস্থিতিত মৃত্যু হ'ল ধনমণিৰ সেই ঘটনাই এতিয়া সকলোকে সন্দিহান কৰি তুলিছে এক গভীৰ ৰহস্যৰ মাজত সোমাই পৰিছে সমগ্ৰ ঘটনা পৰিয়ালৰ লোক আশ্চৰ্যচকীত হৈ পৰিছে যে কি কাৰণত ধনমণি এনেদৰে ৰেল লাইনত মৃত্যুমুখত পৰিবলগীয়া হ'ল এয়া হত্যাকাণ্ড নে এয়া দুৰ্ঘটনা আছিল নে এয়া আত্মহত্যা বা চৰম সিদ্ধান্ত আছিল ধনমণিৰ কোনেও একো বুজিব পৰা নাই কোনেও মানি ল'ব বিচৰা নাই আৰক্ষীয়ে যি অৱস্থাত মৃতদেহ উদ্ধাৰ কৰা হৈছে প্ৰাথমিক পৰ্যায়ত কৈছে ইয়াত চৰম পন্থা হাতত লোৱাৰ কিছু গোন্ধ পাইছে আৰক্ষীয়ে কিন্তু পৰিয়ালে কোনো পদ্ধ মানি ল'ব বিচৰা নাই যে কি কাৰণত বিয়ালৈ তিনিদিন বাকী আছে যিজন ল'ৰাই সকলো চোৱা চিতা কৰিছে বিয়াখনৰ সকলো কাম সম্পূৰ্ণ কৰিছে সেই ল'ৰাজনে বিয়াৰ তিনিদিন আগত য'ত ৰভাৰ বিয়াৰ পেণ্ডেল সেই হাওঁ হাওঁ অৱস্থা তেনেস্থলত এজন দৰাই কি কাৰণত চৰম পন্থা হাতত ল'ব তেনেকুৱা ধৰণৰ কোনো চাপ কোনো ধৰণৰ হতাশাৰ চাপ কোনো চিন্তাৰ চাপ বিয়া পাতিলে সকলোৰে চিন্তা থাকে সেয়া স্বাভাৱিক টকা পইচাৰ পৰা আৰম্ভ কৰি বিভিন্ন চাপ থাকে সকলোৰে মূৰত কিন্তু এনেকুৱা যে চৰম সিদ্ধান্ত ল'ব পৰা চাপ পৰিয়ালৰ লোকে কেতিয়াও অনুমান কৰা নাই যাৰ বাবে আৰক্ষীৰ যিখিনি ভাষ্য সেই ভাষ্য মানি ল'ব বিচৰা নাই আৰু যদি কোনোবাই হত্যা কৰিছে ধনমণিৰ কোন শত্ৰু থাকিব পাৰে তাক লৈ পৰিয়াল এই মুহূৰ্তত হতবাগ হৈছে যে সমগ্ৰ অঞ্চলটোতে ধনমণি এজন অমাই ভদ্ৰ ল'ৰা বা যুৱক হিচাপে পৰিচিত সেই ধনমণিৰ কোনোবা শত্ৰু থাকিব বুলি কোনেও কল্পনা কৰিব পৰা নাই এইখিনি মুহূৰ্তত বা ভাবিব পৰা নাই আৰু যদি দুৰ্ঘটনা হৈছে কেনেকৈ দুৰ্ঘটনা সংঘটিত হ'ল এই সন্দৰ্ভতো কোনো তথ্য নাই কাৰো হাতত কিছু তথ্য আহিছে আমাৰ হাতত আমাৰ আমি আপোনালোকক জনাব বিচাৰিম যে চাৰিদিন পূৰ্বে বন্ধুৰ সৈতে পাৰ্টি কৰিছিল ধনমণিয়ে এইখিনি তথ্য জানিব পৰা হৈছে হ'বলগীয়া কইনা ধনমণিৰ হ'বলগীয়া কইনাৰ কিছু তথ্য প্ৰকাশ কৰিছে বুধবাৰে দিনত যোগাযোগ হৈছিল হ'বলগীয়া কইনাৰ সৈতে হ'বলগীয়া পত্নীৰ সৈতে ধনমণিৰ যোগাযোগ হৈছিল আৰু পত্নীক কৈছিল যে বঙাইগাঁৱলৈ যাব ধনমণিয়ে ইতিমধ্যে ধনমণিৰ পকেটৰ পৰা বঙাইগাঁও ৰে'লৰ টিকটো উদ্ধাৰ কৰা বুলিও জানিব পৰা হৈছে বুধবাৰে দিনত ফোনযোগে বিয়ালৈ এজন বন্ধুক নিমন্ত্ৰণ কৰাৰ কথাও এজন বন্ধুৱে সদৰি কৰিছে দুপৰীয়া সম্পৰ্কীয় ককায়েকৰ লগত ফোনত কথা পাতিছিল কালি ধনমণিয়ে আৰু ককায়েকক বিয়াৰ মেইন চেট কিনাৰ কথা কৈছিল আৰু বুধবাৰে দিনত ফোনযোগে বিয়ালৈ নিমন্ত্ৰণ কৰিছিল এজন বন্ধুক আৰু বুধবাৰে দুপৰীয়াই কইনাৰ লগত যোগাযোগ হৈছিল কইনাৰ সৈতে ফোনত কথাও পাতিছিল আৰু বিয়লি কামাখ্যা ষ্টেচনৰ সমীপতে উদ্ধাৰ হৈছিল ধনমণিৰ মৃতদেহ আৰু কিছু তথ্য যে বিয়াৰ বাবে ধনমণিয়ে নতুনকৈ আৰম্ভ কৰিছিল ঘৰৰ কাম কাৰণ সংসাৰ গঢ়িব যুগ্ম জীৱনৰ পাতনি মেলিব বিয়াৰ আগে আগে নতুনকৈ এখন ঘৰ সাজিছে সপোনৰ ঘৰ সাজিছে আৰু সেই ঘৰৰ কামো ইতিমধ্যেই প্ৰায় সম্পূৰ্ণ হোৱাৰ পথত আৰু সেই ঘৰ নিৰ্মাণৰ বাবে ঋণৰ বাবেও আবেদন কৰিছিল কিন্তু ঋণ পোৱা নাছিল বুলিও ধনমণিয়ে জানিব পৰা হৈছে ঘৰটো সম্পূৰ্ণ কৰিবলৈ বা বিয়াখনৰ বাবে ঋণৰ বাবে আবেদন জনাইছিল কিন্তু ঋণ লাভ কৰা নাছিল বুলিও জানিব পৰা হৈছে এইসমূহ ক'ৰবাত কিবা কাৰণ থাকিব পাৰে নেকি যিয়ে মৃত্যুৰ কাৰণ হ'ল ধনমণি এইসমূহ কথা হয়তো সময় বাগৰাৰ লগে লগে লাহে লাহে পোহৰলৈ আহিব এটা ঔষধ কোম্পানীৰ উত্তৰ পূৰ্বাঞ্চলৰ এগৰাকী শীৰ্ষ পৰ্যায়ৰ বিষয়া আছিল ধনমণি যিসকল লোকৰ ঘৰত গুৱাহাটীত বিয়াত মাতিবলৈ গৈছিল সেই আত্মীয়সকলে কৈছে যে কি কাৰণত এনেকুৱা ধৰণৰ এটা ঘটনা সংঘটিত হ'বলৈ পালে বিয়াত মাতিবলৈ যোৱাৰ সময়তো ধনমণিৰ মুখত ধনমণিৰ কথাত কোনো ধৰণৰ তেনেকুৱা হতাশাৰ চাপ নাছিল যি আৰক্ষীয়ে প্ৰকাশ কৰিছে যে এটা আত্মহত্যাৰ ঘটনা হ'ব পাৰে কাৰণ চিন্নমুণ্ড ৰেলৱে ট্ৰেকৰ বাহিৰত আছিল আৰু ট্ৰেকৰ ভিতৰত পৰি ৰৈছিল ধনমণিৰ নিথৰ দেহ জি এম চি এইচলৈ নিয়া হয় মৃতদেহ জি এম চি এইচত মৰুনোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰা হৈছে পৰিয়ালে এই মুহূৰ্তত দাবী কৰিছে এটা উচ্চ পৰ্যায়ৰ তদন্ত হওক মৃত্যুৰ সঠিক কাৰণ উদঘাটন কৰা হওক সেই কথা পৰিয়ালৰ লোকে দাবী কৰিছে মৰুণোত্তৰ পৰীক্ষাৰ প্ৰতি প্ৰতিবেদনে বহুখিনি কথা স্পষ্ট কৰি তুলিব বুলি আশা প্ৰকাশ কৰা হৈছে কিছু ভাষ্য আছে পৰিয়ালৰ লোকৰ ৰভাতলীৰ পৰিৱেশ আমি দেখুৱাইছোঁ এয়া চাওক ৰভাতলি প্ৰায় সম্পূৰ্ণ হোৱাৰ পথত আৰু মাত্ৰ দুদিন পিছত জোৰোণ লৈ ওলাই গ'ল হয় কইনাৰ ঘৰলৈ আৰু তাৰ পিছদিনা সোমবাৰে বিয়া আছিল বিয়া গীতেৰে মুখৰ হ'ল হৈ এই ৰভাতলী সকলো আধৰুৱা হৈ ৰ'ল আজি আৰু সকলোৱে মৰ্মাহত হৈ পৰিছে এই মুহূৰ্তত এই খবৰ শুনি কোনেও মানি ল'ব পৰা নাই এই খবৰ পৰিয়ালৰ ভাষ্য আছে আগবঢ়াই লৈছোঁ সেই ভাষ্য অঁ এতিয়া আমি শুনি পেলাই খবৰটো শুনি পেলাই মৰ্মাহত হৈছোঁ যে মোৰ তাত আহিছিলে শনিবাৰে আহি তেওঁ নিমন্ত্ৰণ দিয়াৰ উপৰিও মোৰ ঘৰত ভাত খাই ৰাতি দহটা বজালৈ থাকিলে থাকি ধুনীয়াকৈ হাঁহি ধেমালি ফূৰ্তিৰে থাকিছে আৰু গোটেইবিলাক বিয়াৰ যোগাৰ জাতি যে কেনেকুৱা হৈছে গোটেইখিনি আমি আলোচনা কৰিলোঁ কইনাৰ কাপোৰ কানি বজাৰ সামাৰ কৰাকে ধৰি মোবাইল ফোনতে দেখুৱাইছে গোটেইবিলাক চালোঁ ল'ৰাটোৰ তেনেকুৱা এংগলৰ ছাইডৰ পৰা যে তেওঁ এটা মানে তেনেকুৱা আত্মহত্যাৰ পথ বাছি ল'ব এনেকুৱা যেন নালাগে আৰু তেনেকুৱা মনোবৃত্তিৰ ল'ৰা নহয় ভেৰি ষ্ট্ৰং হি ৱাজ মানে খুব ষ্ট্ৰং মনোবৃত্তিৰ ল'ৰা আছিলে পজিটিভ মাইণ্ডেড ল'ৰা গতিকে আমি সেইটো ভাবিবই নোৱাৰোঁ এতিয়া ভাবি আমি মৰ্মাহত হৈছোঁ এতিয়া কি হৈছে কেনেকুৱা সেইটো আগতটোক যেতিয়া পুলিচৰ এনকুৱাৰীতহে ওলাব নি বুলি এটা অনুমান কৰিছোঁ গুৱাহাটী ৰেল আৰক্ষীৰ সৈতে আপুনি যিহেতু যোগাযোগ কৰিছিলে তেওঁলোকৰ তৰফৰ পৰা কিবা কৈছে আপোনাক মই যেতিয়া খবৰটো পাই ফোনত যেতিয়া ধনভট্টৰ ফোনত মই ৰিং কৰিলোঁ ৰিং কৰোঁতে তেতিয়া জি আৰ পিয়ে ফোন ধৰিছে জি আৰ পি পুলিচে ধৰাতে তেওঁলোকে কৈছে আপোনাৰ ঘৰৰ পৰিয়াল যদি আহক আহিলে ইয়াত খবৰটো গম পাব ক'ত কি হৈছে তেতিয়া মোৰ পৰিচয়টো যেতিয়া মই দিলোঁ নিজাকে দিয়াত তেওঁলোকে সন্মান কৰি পেলাই মোৰ পৰিচয়টো পাই উঠি তেওঁলোকে কলেজে মানে এইটো এটা আমি চুইচাইড কেছৰে এংগ'ল এটা লক্ষ্য কৰিছোঁ গতিকে বাকীখিনি পিছত আৰু জনা যাব গতিকে আপোনালোকে আহক ঘৰৰ পৰিয়াল এনেকৈ তেওঁলোকে ক'লে আৰু মোৰ বন্ধু আমি সৰুৰ পৰা মোৰ ক্লাছমেট হয় আমি একেলগে পঢ়িছিলোঁ হায়াৰ ছেকেণ্ডেৰীটো একেলগে পঢ়িলোঁ আমাৰ মঙ্গলদৈ কলেজতো আমি একেলগে আমাৰ গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছোঁ তো খুব ভাল বন্ধু আছিলে আমাৰ তো যোৱাকালি মই পাঁচটাত খবৰটো পাইছোঁ বোলে এনেকৈ ট্ৰেইনত কাটিছে তো তাৰপিছত এতিয়া কি হৈছে কি নহৈছে আমি খুব মানে একো জানিব পৰা এতিয়ালৈ জানিব পৰা নাই তো পুলিচৰ তদন্তৰ পিছতহে আমি গম পাম যে ঠিককৈ কি হৈছিলে এতিয়া আমি খুবেই দুখিত মানে ক'বলৈ কোনো ভাষা নাই আমাৰ অহা সাত তাৰিখে তাৰ বিয়া আছিলে তো বিয়ালৈ আৰু মাথো চাৰিদিন থাকোঁতেই ঘটনাটো ঘটিলে তো এইটো অতিকৈ দুখজনক আমি অতিকৈ মানে ক'বলৈ ভাষা নাই এয়াই হৈছে নিয়তিৰ নিষ্ঠুৰ পৰিহাস এই পৰিয়াল দুটাত এতিয়া শোকৰ বন্যা বৈছে কলিয়াত ডাঙৰে ছানি ধৰিছে দুটাকৈ পৰিয়াল কিমান সপোন যুগ্ম জীৱনৰ এগৰাকী কইনাৰ কিমান সপোন এজন দৰাৰ কিমান সপোন দুটা পৰিয়ালৰ কিমান সপোন সকলো সপোন এতিয়া থানবান এটা সঠিক তদন্তৰ দাবী উখাপন কৰিছে কি কাৰণত ধনমণি ভট্টাচাৰ্যৰ মৃত্যু হ'ল তাৰ সঠিক তদন্তৰ বাবে সকলোৱে দাবী কৰিছে আৰু সকলোৱে অপেক্ষা কৰিছে মৃত্যুৰ কাৰণ সঠিক কাৰণ জানিবলৈ আৰু এই ধৰণৰ ঘটনাই এতিয়া সকলোকে জোকাৰি গৈছে সকলোৰে হৃদয় যেন থানবান কৰি পেলাইছে শোকৰ চাহ পৰিছে এতিয়া সমগ্ৰ অঞ্চলটোত মঙ্গলদৈৰ ঘটনা এয়া মঙ্গলদৈৰ এগৰাকী যুৱক আমি পুনৰ জনাইছোঁ কালি বিয়াত মাতিবলৈ ঘৰৰ পৰা ওলাই গৈছিল গুৱাহাটীলৈ আহিছিল বাছত উঠি আৰু তাতেই গুৱাহাটীত দুই এঘৰ আলহীক বিয়াত মাতি বঙাইগাঁৱলৈ যোৱাৰ কথা আছিল নিজৰ হ'বলগীয়া পত্নীক সেই কথা জনাইছিল কিন্তু বঙাইগাঁৱলৈ যোৱাৰ পথতে নে আন কিবা কাৰণত মৃত্যু কাকোৱালীলৈ ধন মানিয়ে ধনমণি ভট্টাচাৰ্যই সেয়া কিন্তু এতিয়াও গভীৰ ৰহস্যৰ মাজত প্ৰিয়দৰ্শক এই মুহূৰ্তত লাইভৰ পৰা বিদায় ল'ম এই শোকাবহ ঘটনা সন্দৰ্ভত আপুনি কি কয় জনাব পাৰে আপোনাৰ মতামত ধন্যবাদ